নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোৰে ভালনে আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে একদম সঠিক ঠাইলৈ আহিছে মই মোৰ এই চেনেলত সকলো ধৰণৰ চৰকাৰী আৰু প্ৰাইভেট চাকৰি আপডেটবিলাক লৈ আহি থাকোঁ গতিকে ওলাবলগীয়া নতুন নতুন চাকৰিবোৰৰ বিষয়ে যদি আপোনালোকেও খবৰ লাভ কৰিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো টিপি দিব ঘণ্টা বাটনটো তেতিয়াহ'লে যেতিয়াই মই ভিডিঅ' দিওঁ ইয়াৰ নটিফিকেশ্যন আপোনালোকৰ তালৈ গৈ পাব বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এটা চাকৰি লাভ কৰিব পাৰে গতিকে সময় নষ্ট নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই আপোনালোকক যিটো ভেকেন্সি বিষয়ে ক'ম সেই ভেকেন্সিটো প্ৰকাশিত হৈছে ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটত যে আছে সেই তাৰ পৰা প্ৰকাশিত হৈছে পৰিৱেশ ইয়াতে এনভাইৰনমেণ্টেল ফৰেষ্ট আৰু ক্লাইমেট চেঞ্জ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ হয়তো তাৰ পৰা প্ৰকাশিত হৈছে তেওঁলোকৰ মেইল এড্ৰেছ লগতে ফোন নাম্বাৰ দি দিছে আপোনালোকে মেইল কৰিব বিচাৰিলে মেইল কৰিব নাইবা ফোন নাম্বাৰ দিছে ফোন নাম্বাৰত কণ্টেক্ট কৰিব পাৰিব ইয়াতে কি ভেকেন্সিৰ কাৰণে তেওঁলোকে এডভাৰটাইজমেণ্টটো প্ৰকাশিত কৰিছে মই জনাই দিওঁ আপোনালোকক ইয়াৰ বাবে আপোনালোকে 12 পাছ কৰিলে আবেদন কৰিব পাৰিব যদি আপোনালোকে হাই ছেকেণ্ডাৰী পাছ কৰি থৈছে তেতিয়া আবেদন কৰিব পাৰিব ভেকেন্সিখিনিৰ কাৰণে লোৱাৰ ডিভিজন ক্লাৰ্ক LDCৰ ভেকেন্সি আছে ইয়াতে LDCৰ কাৰণে তেওঁলোকে এডভাৰটাইজমেণ্টটো প্ৰকাশিত কৰিছে খুব ভাল চাকৰি হয়তো চেলেৰিও খুব ভাল দিয়ে ইয়াতে আনৰিজাৰ্ভৰ কাৰণে 5টা আছে OBCৰ এটা STৰ এটা আনৰিজাৰ্ভত আপোনালোকে আবেদন কৰিব পাৰিব এইটো ৰিজাৰ্ভ কেটেগৰীৰ বাবে নহয় সকলোৱে আবেদন কৰিব পাৰে ইয়াতে দেখিছে দৰমহাৰ ক্ষেত্ৰত মই আপোনালোকক কৈছোঁ চেলেৰি খুব ভাল দিয়ে 19,900ৰ পৰা আপোনালোকৰ ষ্টাৰ্টিং চেলেৰি হ'ব আৰু 63,200 লৈকে আপোনালোকে চেলেৰি লাভ কৰিব লগতে আন আছে সুবিধা সেইখিনি কোৱাই নাই এইখিনি আৰম্ভণি চেলেৰি আপোনালোকৰ বয়সৰ ক্ষেত্ৰত 18 পৰা 27 বছৰ দিছে যদিও এজ ৰিলেক্সেশ্যন লাভ কৰিব SC ST OBC PWDৰ ক্ষেত্ৰত 12 পাছ কৰা হ'ব লাগিব ইয়াৰ বাবে আপোনালোকে আৰু কম্পিউটাৰ টাইপিং কৰা জানিব লাগিব তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াতে সিলেকশ্যন প্ৰক্ৰিয়াটো এটা ৰিটেন এক্সাম হ'ব অবজেক্টিভ টাইপৰ মাত্ৰ 3 মাৰ্ক কৰি গ'লেই হ'ল আপোনালোকে 1 নম্বৰী হ'ব আৰু গোটেইখিনি হাই ছেকেণ্ডাৰী লেভেলৰে হ'ব টান প্ৰশ্ন নাহে গতিকে হাই ছেকেণ্ডাৰী লেভেলৰ প্ৰশ্নৰ ওপৰতে আপোনালোকৰ আহিব কি আহিব সিলেবাসটো এবাৰ কৈ দিছোঁ জেনেৰেল ইংলিছৰ ওপৰত চাব নিউমেৰিকেল অলপ মেথছৰ চাব মেণ্টেল এবিলিটি ৰিজনিঙৰ অলপ চাব আৰু জেনেৰেল এৱেৰনেছ জেনেৰেল নলেজ এইবিলাকৰ ওপৰত অলপ চাই আহিব ইয়াতে এপ্লিকেশ্যন ফিছৰ ক্ষেত্ৰত 500 কৈ দিব লাগিব বুলি কৈছে ডিপজিট কৰিবলৈ সেভিং বেংক একাউণ্ট নাম্বাৰটো দি দিছে ইয়াতে একাউণ্ট নাম্বাৰটো আপোনালোকে চাই লওক সেভিং বেংক একাউণ্ট নাম্বাৰ এইটো একাউণ্ট নাম্বাৰ আৰু IFC কোডটো দি দিছে এইটো হ'ব IFC কোড গতিকে আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে এইটো ফিজ পেমেণ্ট কৰিব লাগিব ইউনিয়ন বেংক অফ ইণ্ডিয়া যোৰহাট ব্ৰাঞ্চৰ ইন দ্য ফেভাৰ অফ ডাইৰেক্টৰ ICFRE ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাট ইয়াতে আপোনালোকে পেমেণ্টটো কৰিব লাগিব ST কেণ্ডিডেট আৰু ওমেন কেণ্ডিডেটবিলাকে পেমেণ্ট কৰিব নালাগে বুলি কৈছে ST আৰু ওমেন যিখিনি আছে তেওঁলোকে ফিজ দিব নালাগে আৰু ৰিটেন যিটো এক্সামিনেশ্যন হ'ব আপোনালোকৰ সেইটো যোৰহাটতেই হ'ব বুলি কৈছে যোৰহাটতে আপোনালোকে সেইটো এক্সামটো দিব লাগিব লাষ্ট ডেট হৈছে ছেপ্টেম্বৰ মাহৰ 29 তাৰিখ 29 ছেপ্টেম্বৰলৈকে আবেদন কৰিব পাৰিব আপোনালোকে আৰু এপ্লাই কেনেকৈ কৰিব আপোনালোকে সেইটো দি দিছে এপ্লাই কেনেকৈ কৰিব তেওঁলোকে নটিফিকেশ্যনখনৰ লগত এখন ফৰ্ম দি দিছে ফৰ্মখন মই শেষত দেখাই আছোঁ সেই ফৰ্মখন ফিল আপ কৰিব লগত ইয়াতে কি দিব লাগিব সেইখিনি দি দিছে এজ প্ৰুফৰ কাৰণে আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ড দিব পাৰিব লগত আপোনালোকৰ যি এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট আছে সেইখিনি জেৰক্স কৰি দিব লগত আপোনালোকে যদি ফিজিকেলি আপোনালোকৰ কিবা প্ৰব্লেম আছে তাৰে চাৰ্টিফিকেট দিব লাগিব আৰু এজৰ ক্ষেত্ৰত SC ST হ'লে তেতিয়াহ'লে দিব লাগিব আপোনালোকে সেই চাৰ্টিফিকেট দিব লাগিব সকলোখিনি চাৰ্টিফিকেট জেৰক্স কৰি নিজা ছিগনেচাৰ মাৰি কেনে দিব কোনটো এড্ৰেছত দিব এড্ৰেছটো দি দিছে ইয়াতে আপোনালোকে এড্ৰেছটো ভালকৈ চাই লওক ডাইৰেক্টৰ ICFRE ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ছটাই দেওবান যোৰহাট 78510
এই এড্ৰেছত আপোনালোকে পঠিয়াব লাগিব অসম এই এড্ৰেছটোত আপোনালোকে পঠিয়াই দিব গোটেইখিনি জেৰক্স কৰিব এনভেলপটোৰ ওপৰত আপোনালোকে লিখি দিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ LDC বুলি লিখি দিব ইয়াতে LDC বুলি লিখি দিব উইথ পোষ্ট কোড এটা আছে কোড নাম্বাৰ সেই কোড নাম্বাৰটো লিখি দিব ইয়াতে দি দিছে কি কাৰণত আপোনালোকৰ ৰিজেক্ট হ'ব পাৰে আপোনালোকে এবাৰ যদি পঢ়ি চাব বিচাৰে পঢ়ি চাব পাৰিব এইখিনি কি কাৰণত আপোনালোকৰ এপ্লিকেশ্যন ৰিজেক্ট হ'ব পাৰে সেইখিনি আপোনালোকে ইচ্ছা কৰিলে পঢ়ি চাব পাৰিব ইয়াতে এতিয়া ফৰ্মখন এবাৰ দেখুৱাই দিছোঁ হিন্দীটো তেওঁলোকে দিছে হিন্দীখন প্ৰয়োজন নাই আমাৰ ফৰ্মখন চাই লওক আপোনালোকে এইটো এড্ৰেছ আপোনালোকে দেখিছেই নহয় এই এড্ৰেছটোত পঠিয়াব লাগিব এইখনে ফৰ্ম হয় এইখন আপোনালোকে উলিয়াই ল'ব গৈ কেনে কম্পিউটাৰ দোকানত গৈ ইয়াতে PDFখন কৰি PDFৰ পৰা ফৰ্মখন উলিয়াই ল'ব ধুনীয়াকৈ এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ LDC ইয়াতে লিখি দিব এডভাৰটাইজ নাম্বাৰ ইয়াতে দিয়াই আছে আৰু আপোনালোকৰ একাউণ্ট যি পে'মেণ্ট যি কৰিছিলে তাৰে ট্ৰেন্সফাৰ নাম্বাৰ আৰু ডেটটো দি দিব নেম অফ এপ্লিকেণ্ট আপোনালোকৰ নামটো ইয়াতে ডাঙৰ ফলাত লিখিব ডাঙৰ আখৰেৰে দেউতাৰ নাম বা হাজবেণ্ডৰ নাম লিখিব ডেট অফ বাৰ্থ লিখিব আপোনালোকৰ এজত লিখিব ইয়াৰ মান্থ আৰু ডেটো লিখিব কোনটো কেটেগৰীৰ হয় ইয়াতে সিলেক্ট কৰি দিব আপোনালোকে তাৰপিছত নেশ্যনেলিটি ইণ্ডিয়ান দিব জেন্ডাৰ মেল হলে মেল ফিমেল হলে ফিমেল দিব এড্ৰেছ দিব আপোনালোকৰ সৈতে কন্টেক্ট কৰা যেটো এড্ৰেছ সেই এড্ৰেছটো দিব মোবাইল নাম্বাৰ আৰু ইমেইল ID দি দিব তাৰ পিছত ইয়াতে আপোনালোকৰ হাই সেকেন্ডাৰী গ্ৰেজুৱেচন তাৰে আপোনালোকে কি এক্সাম পাস কৰিছে সেইখিনি দিব সেইখিনি দিয়াৰ পিছত ইয়াতে আপোনালোকৰ সিগনেচাৰ লাগিব প্লেস আৰু ডেট লাগিব এইখিনি ফিল আপ কৰি আপোনালোকে এনভেলপৰ ভিতৰত সোমাই কেনে লগত কি ডকুমেন্ট দিব দিছে সেইখিনিও লগত সোমাই দিব আৰু এপ্লাই কৰিব গতিকে এপ্লাই কৰিব 29 তাৰিখলৈকে সময়সীমা আছে বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শেয়াৰ কৰিব যাতে তেওঁলোকে এপ্লাই কৰিব পাৰে ইয়াতে আবেদন কৰোঁতে আপোনালোকে কিবা জানিবলগীয়া থাকিলে মোক আপোনালোকে সুধিব পাৰিব কমেন্টত আজিলে ইমানখিনি আছিল যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে এটা লাইক কৰি দিব একেবাৰে নাপাহৰিব চেনেলটো যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই সোনকালে সাবস্ক্ৰাইব কৰি দিব আজিলে ইমানখিনি আছিল ধন্যবাদ